নমস্কার স্বাগতম জানাইছো মোর চেনেললৈ। মই শাহিদ আজি আপোনালোকৰ সৈতে আলোচনা কৰিবলৈ গৈ আছো নৰেন্দ্ৰ মোদীৰ সা সম্পত্তিৰ বিষয়ে। তেখেতে যোৱা কেইদিনমান আগত বাৰাণসী সমষ্টিৰ পৰা নিজৰ মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু মনোনয়ন পত্ৰৰ লগত গাঁঠি দিয়া এফিডেভিটখনত তেখেতে নিজৰ সা সম্পত্তিৰ পৰিমাণ জনাইছে, ক'ত কিমানখিনি মাটি আছে, ক'ত কিমানখিনি মাটি তেওঁ কিনিলে, ক'ত LIC কৰিছে, কোনটো বেংকত কিমান টকা আছে, তেওঁৰ পত্নীৰ নামত কিমান টকা আছে, তেওঁৰ পত্নীৰ গহনাৰ পৰিমাণ কিমান, নিজৰ কেইটা আঙুঠি আছে, এই সকলো তথ্যলৈ মই ভিডিঅ'টি বনাবলৈ গৈ আছোঁ। ভিডিঅ'টি আগবঢ়াৰ আগতে মই আপোনাক এটাই অনুৰোধ কৰিম, যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক, আৰু যিসকলে বন্ধুৱে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে সিহঁতক বহুত বহুত ধন্যবাদ। তেন্তে কৰক ভিডিঅ'ৰ মাজলৈ। তেখেতৰ নামত কোনো ক্ৰিমিনেল কেচ নাই, অৰ্থাৎ অপৰাধমূলক গোচৰ তেখেতৰ নামত বৰ্তমান কোনো নাই, আৰু ইতিমধ্যে তেখেতে কোনো এখন কেচতেই তেওঁ অপৰাধী হিচাপে গণ্য হোৱা নাই। তেখেতৰ হাতত বৰ্তমান 38,750 টকা আছে বুলি তেখেতে এফিডেভিটখনত উল্লেখ কৰিছে, কিন্তু তেখেতৰ পত্নীৰ হাতত কেচ হিচাপে কিমান টকা আছে তেওঁ জনোৱা নাই। ষ্টেট বেংকৰ NCS ব্ৰাঞ্চত 4,143 টকা আছে তেখেতৰ নামত, আৰু তেখেতৰ পত্নীৰ নামত কিমান টকা আছে তেখেতে এফিডেভিটখনত নাজানে বুলি দিছে। SBIৰ NCS ব্ৰাঞ্চতেই তেখেতৰ 1,27,81,574 টকা ফিক্সড ডিপজিট হিচাপে আছে আৰু পত্নীৰ নামত কিমান টকা আছে তেওঁ জনোৱা নাই। পোষ্ট অফিচত নেশ্যনেল ছেভিংছ চাৰ্টিফিকেটৰ নামত তেখেতৰ 7,61,466 টকা আছে আৰু পত্নীৰ নামত কোনো ফিক্সড ডিপজিট বা কোনো নেশ্যনেল ছেভিংছ চাৰ্টিফিকেটত কোনো টকা আছে নে নাই তেখেতে তাত নাজানে বুলি উল্লেখ কৰিছে। নৰেন্দ্ৰ নিজৰ নামতেই 1,90,374 টকাৰ LIC কৰা আছে আৰু পত্নীৰ নামত কিমান টকা আছে জনা হোৱা নাই, কিন্তু তেখেতে নিজৰ 4খন সোণৰ আঙুঠি আছে বুলি জনাইছে, যাৰ ওজন 45 গ্ৰাম আৰু বৰ্তমান বজাৰ মূল্য 1,13,800 টকা, কিন্তু পত্নীৰ কিমানখিনি জুৱেলাৰি আছে বা সোণৰ গহনা ৰূপৰ গহনা কিমানখিনি আছে সেইখিনি তেখেতে উল্লেখ কৰা নাই বা নাজানে বুলি তেখেতে উল্লেখ কৰিছে। তেখেতে নিৰ্বাচনৰ কাৰণে কোনো ব্যক্তি বিশেষ বা কোনো বেংকৰ পৰা কোনো ধৰণৰ লোন বা ঋণ গ্ৰহণ কৰা নাই। তেখেতে আৰু উল্লেখ কৰে যে তেখেতৰ নামত কোনো কৃষি উপযোগী কোনো মাটি নাই, অৰ্থাৎ এগ্ৰিকালচাৰেল লেণ্ড একো নাই, নন এগ্ৰিকালচাৰেল লেণ্ড অৰ্থাৎ কৃষি অনুপযোগী কোনো ধৰণৰ মাটিও নাই। তেখেতৰ নিজৰ থাকিবলৈ গান্ধীনগৰত ঘৰ এখন আছে, 25 অক্টোবৰ 2002 চনত ক্ৰয় কৰিছে। কিনাৰ সময়ত মাটিখিনিৰ দাম আছিল 1,30,400 টকা। যিখিনি মাটিত তেখেতে 2,47,208 টকা খৰচ কৰি ঘৰ এখন নিৰ্মাণ কৰিছে, যাৰ বৰ্তমান মাটি আৰু ঘৰৰ সৈতে বজাৰ মূল্য 1,10,00,000 টকা। তেখেতে নিজৰ জীৱিকা ৰাজনীতি হিচাপে উল্লেখ কৰিছে, য'ত তেখেতৰ ইনকাম চ'ৰ্চ হিচাপে দেখুৱাইছে বেংক ইণ্টাৰেষ্ট আৰু চৰকাৰী চেলাৰী যিখিনি পায় সেইখিনিয়ে তেখেতে ইনকাম চ'ৰ্চ হিচাপে দেখুৱাইছে। SSC বোৰ্ড গুজৰাটৰ পৰা 1967 চনত তেখেতে SSC এক্সাম পাছ কৰে। 1978 চনত দিল্লী ইউনিভাৰ্চিটিৰ পৰা তেখেতে BA পাছ কৰে বুলি এফিডেভিটখনত উল্লেখ কৰে। গুজৰাট ইউনিভাৰ্চিটিৰ পৰা 1983 চনত তেখেতে MA পাছ কৰে বুলি তেখেতে এফিডেভিটখনত লিখে। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক আৰু ভিডিঅ'টো চাই কেনে লাগিল তাৰ ওপৰত কমেণ্ট কৰক, আৰু যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি লওক, আৰু যিসকল বন্ধুখিনি ছাবস্ক্ৰাইব কৰিছে সিহঁতক বহুত বহুত ধন্যবাদ। থেংক ইউ।